কেবল জেরেক্সৰ দোকানীহে কব পাৰে। বাইদেউ আগফালে পিছফালে দুয়োফালে কৰিম নেকি? হেল্ল' গেষ্টসকলৰ খবৰ বাৰু ভালনে? তো যদি আপোনালোকে আমাৰ এই ফান্নি ফান্নি মিমচ ভিডিঅ'বিলাক চাই মানে সঁচাকৈয়ে ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু অকণমান মানে আপোনালোকৰ বন্ধুৰ মাজত শ্বেয়াৰ কৰি দিব, নহয় মানে তেতিয়াহে আচলতে মোৰো অলপমান মানে ভাল লাগিব। এতিয়া গাইছ কিনো ক'ম আৰু, অকণমানো পলম নকৰি আজিৰ এই ফান্নি মিমচ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক আৰু এনজয় কৰক। গাখীৰ বগা চুলি ক'লা, ডিয়াৰ এক্স তুমি এতিয়া কাৰ হ'লা? ওঠ ফাটিলে ফেচলিন, স্কিন ফাটিলে লোচন, আই হাই। কিন্তু মোৰটো কপালখনেই ফটা, তেতিয়া হলে কি লগাম ভাই? ৰাতিপুৱা শুই উঠি ডাঙৰৰ পৰা আশীৰ্বাদ লৈ থকাৰ সময়ত এগৰাকী সংস্কাৰী বোৱাৰী। শিখৰ বনোৱা কোম্পানীলৈ এটা অনুৰোধ, পাৰিলে ঘোঁৰাটো অলপ বেছিকৈ বনাই। কথা আছিল পলাই বিয়া পতা, তাই পলাই গ'ল, মোৰহে যাবলৈ টাইম নহ'ল। লিজন কেইটাহে চিনি পাব, বাকীবোৰে এইজনী কোন কোন বুলি সুধি থাকোঁতেই যাব। মনৰ দুৱাৰ খুলি থৈছো বুলি মাতিলে কিয় যা? আৰে ৰুমৰ দুৱাৰৰ কথা কোৱা, যোৰহাট মৰিয়ানীৰ আশে পাশে কৰবাত সাপ ধৰা মানুহ আছে নেকি? মোৰ এক্সৰ গিৰিয়েকক কণ্টেক্ট কৰক, ভাল সাপ এটা পুহি আছে। পেটত এদিন মোৰ বাচ্চা ৰাখি, এখন বেঞ্চৰ পাঁচজনী বান্ধৱী আজি পাঁচখন ভিন্ন ঘৰত কেঁচুৱা চম্ভালি আছে। গাইছ ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনে পালে? যদি আপোনালোকে এতিয়ালৈকে লাইক কমেণ্ট কৰা নাই তেতিয়াহ'লে লাইক কৰি দিব আৰু সুন্দৰকৈ এটা কমেণ্ট কৰি দিব, লগতে আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত অলপমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এক মিনিট, যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে আমাৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ভিডিঅ' পাই যাই থাকিব। এতিয়া গাইছ পুনৰ লগ পাম আপোনালোকৰ অন্য এটা নেক্সট ফান্নি মিমচ ভিডিঅ'ত। আজিলৈকে এৰিলোঁ, বাই। আৰে মুকেশ, চ' বহুত দিনৰ মূৰত আমাৰ পুৰ বালি গগৈৰ মানে নতুন ৰোজ ভিডিঅ' আহি গৈছে, গতিকে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, ভিডিঅ'টো চাব দে সকলোকে। মধ্যবিত্ত পৰিয়ালৰ মই এজন ল'ৰা, ঘৰ চাবা আহ মংগল দৈতা, জেপৰ আছে 50 টকা, সপোন দেখো 500 টকীয়া, খাই আছো কেপি, ফিলিং চাইছো ৰজনী, টানি আছো বিড়ি, সপোন দেখিছো চিগাৰেটৰ, লগৰ ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা, ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা। দাদা অলপ দিব নেকি? দিব নেকি?